ইয়ার পরা পড়িলে তো মরিয়ে যাম রে বাবা, যদি মই মরি যাও ভিডিওবর পিছত কেনেকা দেখাম আপনালোকক রে বাবা। কাম টু মাই ইউটিউব চ্যানেল। আজি আমি কত যাম কোনেও নজানে, ময়ও নজানো আজি আমি কত যাম, কিন্তু যোৱাটো 100% শিওর। আর ওলাইছো যেতিয়া যামেই, তেতিয়াহলে বলক আমি গৈ গৈ ভিডিওটো আরম্ভ করো নাকি কয়। আহি পালোঁ এতিয়া শান্তিপুৰ পাহাৰত। এইটো পাহাৰটো আপোনালোকে দেখা পায় গড়চুকৰ পৰা লেফ্ট ছাইডৰটো। আমি ফাৰ্ষ্ট আহিছোঁ এইটো পিনে আৰু ছেকেণ্ড এতিয়া যাম আমি এইটো দেখা পাইছে তালৈকে। তালৈকে আমি লাষ্টত যাম, আগত এইপিনে এটা মন্দিৰ আছে, চ' এইখিনি চাই আহোঁ। দেখা পাইছে বম ডাঙৰ ডাঙৰ শিল, আমি উঠিবৰ কাৰণে চেষ্টা কৰিম ব'লক তেন্তে। চিনবিলাক এনেকুৱাই, আপোনালোকে চাই থাকক। এটা এটা শিলৰ ওপৰত উঠি উঠি আপোনালোকক দেখাম। সেইপিনে ৰাস্তাও আছে দেখা পাইছে, সেইটো ৰাস্তাও আছে, সেইপিনেদি এইটো যাব পাৰে। আমি তালৈকেও যাম, প্ৰথমত এইখিনি চাই লওঁ। ফাইনেল এইটো পাহাৰ, এইটো শিলৰ ওপৰত উঠি পালোঁ। দেখা পাইছে কিমান ডাউনলৈকে আছে, যদি ইয়াৰ পৰা পৰি যাব লাগে তেতিয়াহ'লেতো আৰু। দেখা পাইছে কিমান সৰু দেখা পায়, কাৰণ মই এতিয়া আছোঁ চবতকৈ ওপৰৰ শিলত। আৰু ইয়াতে ধুনীয়াকৈ ঘৰ বাৰীও বনাইছে, সেইবোৰ দেখা পাইছে। এইটো আমি তেতিয়া যে কৈ আছিলোঁ মানে এই ওপৰৰ শিলটোত যাম, এইটোৱে সেইটো শিল চাওক। আমি এতিয়া আছোঁ চবতকৈ ওখ শিলৰ ওপৰত। মানে গুৱাহাটী এনেকুৱা এটা প্লেচ মানে বহুত ভাল লাগে আৰু। তাত বুলি যে অকল যে মানে বিল্ডিং উল্ডিং এইটো নহয়, তাত পাহাৰ মানে সব আছে। গুৱাহাটী ইজ গোল্ডেন গোল্ডেন ষ্টেট। ইয়াৰ পৰা চাওক না ভাই, পুৰা দেখা পাই যায়। সেইটো পাহাৰলৈকেও আমি যাম। ওপৰৰ আমাৰ মন্দিৰ বনাইছে ধুনীয়া। আমি এতিয়া আগত যে দেখাইছিলোঁ এই সেই ছাইডৰ পাহাৰটো তালৈকে যাম। এতিয়া আমি ইয়াতে আৰু নাই চাব লগা, যিহেতু আমি আৰু আগলৈকে যাম। ইয়াতে বাছ আমাৰ ইয়াৰ পৰা হাইৱেটো দেখা পাইছে, দেখা নাপায় বহুত দূৰত। এইটো বিল্ডিং দেখা পাইছে, বিল্ডিংটোৰ কাষতে আছে হাইৰোডখন, কাৰণ ইয়াৰ পৰা ইমান ভালকৈ দেখা নাপায়, গছ গছনি আছে। এতিয়া আমি আৰু ইমান কষ্টকৈ ভিডিঅ'বোৰ বনাওঁ, যদি আপোনালোকে নাচায় বহুত বেয়া লাগে বহুত। আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। বাই বাই, নেক্সট ভিডিঅ'ত দেখা পাব সেইটো পাহাৰ যিটো আছে সেইটো। তেতিয়াহ'লে আজিলৈকে এইখিনিতে, বাই বাই।